কালি চাগে বেয়া পাইছে নেকি তাইক আকৌ ইমানবোৰ কথা কলো আৰু নিবিৰ ঘৰলৈ লগ ধৰি লওঁ নেকি তাই গ'লে মোৰো ভাল লাগিব কোম্পেনী এটা পাই যাম চাই নি প্লিজ নাযাবাচোন অ নিধি কোৱাচোন কি কথা আছিল এই নহয় মানে তুমিও নহ'লে আমাৰ লগত সেই নিবিহঁতৰ ঘৰলৈ ব'লা ভাল লাগিব সকলোৱে গৈ এই তুমি যে কিনো কথাবোৰ কৈছা নহয় মই নাযাওঁ নেকি নিবিয়ে বাৰু কি বুলি ভাবিব মই এইদৰে তোমালোকৰ লগত গ'লে তোমালোককহে মাতিছে একো নহয় গ'লে মোৰো ভাল লাগিব আৰু নিবিয়ে বেয়া নাপায় নহয় নিবিয়ক মই ক'মতো

বাইদেউ আপোনালোক বহুত আকৌ যে আৰু নিধিৰ বহা আকৌ একো নাই ভাগৰে লাগি গৈছে বহি বহি হৈ আছো আনটি নিবি নাই নেকি তাক নাই দেখা যে সেই ৰুমবোৰকে চফা কৰি আছে নেকি নিবি এটা শিকিছে সেইটোয়ে আকৌ মই বোলো বিয়াৰ পিছত আকৌ এইটোৱে থাকিলে কেনেকৈ হ'ব সেইটো কাৰণে কামবোৰতো এতিয়া নিজে কৰিব লাগিব অলপ চলপটো শিকিবই লাগিব ন

ছাৰ এইটো দেখোন আপুনি বৰ ভাল খবৰ দিলে দেই আমাৰ মনৰ কথাটো কৈ দিলে আৰু মিষ্টাৰ আকৌ আপুনি মোক সেই চাৰ চাৰ বুলি কৈ নাথাকিব আৰু যেতিয়া নেকি সেই বিয় বিয়নী হ'ম কেইদিনমানৰ পিছত হ'ব দিয়ক ছাৰ কিন্তু মানে সেই আপোনাক চাৰ চাৰ বুলি মাতি অফিচতো সেইটো কাৰণে ছাৰ বুলি নমতাকৈ থাকিবই নোৱাৰোঁ ছাৰ বুলি মাতিলেহে ভাল লাগে মিষ্টাৰ শইকীয়া আপুনি ঠিকে কৈছে পাই সেই বহুত দিনৰ অভ্যাসটো ইমান ঘপকৈ সলনি কৰিব নোৱাৰি নহয়

মানে তাৰ ঠিক নাই নাই সেই সুখৰ সেই পাইছে মই অঁ তোৰ কি কৰিব বাৰু আজিকালি ল'ৰা ছোৱালী পিছলৈ বা কি হয় সেইটো কাৰণে এংগেজমেণ্টটো কৰাই থ'ব বুলি ভাবিছোঁ পিছত সিহঁতে যেতিয়া বিয়া পাতে পাতিব আৰু পঢ়ি শুনিলে কিবা এটা কৰিলেও কৰিব নকৰিলেও নাই পিছে বাইদেউ এতিয়া সেই এংগেজমেণ্টটো কেতিয়া কৰাম বুলি ভাবিছে সেই তাৰিখ বাৰটো ঠিক কৰিব লাগিব নহয় অঁ সেইটোৱে আপুনি ঠিকে প্ৰশ্ন কৰিছে মই এখেতৰ লগত কথা পাতিছিলোঁ আমি দুইটাই আলোচনা কৰি এই বহাগত এংগেজমেণ্টটো কৰাই দিম বুলি ভাবিছোঁ মানে ষোল্ল তাৰিখ মানে ষোল্ল এপ্ৰিলত আমি তেওঁলোকৰ দুইটাৰে এংগেজমেণ্টটো কৰাই দিম বুলি ঠিক কৰিছোঁ তাৰিখ কেতিয়া হব বিয়া এইবিলাক আপোনালোকে বাৰু কিবা বেয়া পাইছে নেকি আমাৰ সিদ্ধান্তবোৰ শুনি এই নাই নাই ছাৰ আপুনি বাৰু কিয় তেনেকৈ ভাবিছে কিয়নো বেয়া পাম এই নিধি আপোনালোকৰো ছোৱালী নহয় জানো এতিয়া যেতিয়া নেকি বোৱাৰী হব নিজৰ ছোৱালীয়ে হব সেইটো কাৰণে আমি একো বিয়া পোৱা নাই দিয়ক আৰু আপোনালোকে কেৱল ভালটোহে চিন্তা কৰিছে বেয়াটো চিন্তা কৰা নাই নহয় ঠিকে কৈছে অ' আপুনি হেৰি মিষ্টাৰ শইকীয়া আমাৰ ঘৰত ছোৱালী এজনীও নাই নিধি যে বোৱাৰী হৈ আহিলে বৰ ভাল লাগিব দেই মোৰো এজনী লগ হ'ব মোৰ যে অকলে অকলে থাকি মতামানুকেইটাৰ লগত আমনি লাগি গৈছে মানে কোনো মোৰ কথা নুশুনেই অকল তেওঁলোকে দুটাই কথা পাতি থাকে মই মানে অকলশৰীয়া হৈ যাওঁ ছোৱালী নথকা ঘৰত তেনেকুৱা হয় বাইদেউ এতিয়া নিধি আছে কাৰণেহে মোৰো সহায় হয় ইটো সিটো সেই কাম পেলাই কৰি দিয়ে মতামান সেইটো আগতে মই যে ভগৱানৰ ওচৰত ইমান প্ৰাৰ্থনা কৰোঁ নহয় মোক ছোৱালীজনী দিব বুলি কিন্তু নহ'লে নহয় নিবি হোৱাৰ পিছত আৰু ছোৱালীজনীৰ কথা ভবাই নহ'ল তাকে ছোৱালীৰ দৰে মৰম কৰাৰ নিচিনা হ'ল একো নাই দিয়ক এতিয়া আমাৰ মাজনীক নিজৰ ছোৱালী হিচাপে পাব নহয় খুব মৰম কৰিবা আৰু তাকে পিছে নিধি এইবাৰ বিহুত তুমি আমাৰ ঘৰত আহিবা দেই সেইকেইদিনমান থকাকে আহিবা এইবাৰ নাচিব লাগিব নহয় তুমি নিবিৰৰ লগত আনটি নহয় ধেমালি কৰিছোঁ অঁ তুমি নাচিব নালাগে আমাৰ নিবিৰেও সেই ঢোল বাব নাজানে নহয় ঢোল বজাব জানিলেহে নাচিবলৈ ক'ম মই তোমাক ধেমালি কৰিছিলোঁ এনেই ফুৰিবলৈ আহিবা আকৌ বিহুত ভাল লাগিব হ'ব বাৰু আণ্টি মই বিহুত তেন্তে আপোনালোকৰ ঘৰত থাকিবলৈ আহিম বাৰু কেইদিনমান এতিয়া তোমাৰ চাগে ইয়াত থাকি আমনেই লাগিছে ন আমি ডাঙৰবোৰে কথা পাতি আছোঁ যে তুমি চাগে নিবিৰক মিছ কৰি আছা নিবি সেই ভিতৰতে আছে তুমি যোৱা নাই নাই আণ্টি আপোনালোকৰ লগত কথা পাতি মোৰ ভালেই লাগিছে পিছে ৰখক মোৰ লগৰ এজনীয়েও আহিছে তাইকো সেই লৈ যাম নিবিৰ ৰুমলৈ নহ'লে তাই আকৌ অকলে অকলে বেয়া পাব নহয় লগৰ ছোৱালী আহিছে তোমাৰ তেনেহ'লে তাইক দেখা নাই যে ক'ত আছে তাই আণ্টি তাই বাহিৰতে আছে তাই মানে সেই ভিতৰত নোসোমালে আৰু সেই বাহিৰতে ৰো বুলি ক'লে ময়ে তাইক মাতিছিলো ইমানকৈ ক'লো তথাপি তাই নাহিলে সেই আপোনালোকে বা কি বুলি ভাবে ভাবিলে সেইটো কাৰণে এতিয়া মই তাইক মাতি দিওঁগৈ নহ'লে তাইও আকৌ অকলে অকলে বেয়া পাব নহয় যোৱা আছো সোনকালে যোৱা তাই চাকে বেয়াই পাইছে নহয় আমি ইমান দেৰি কথা পাতি আছো তুমিও আকৌ উঠুনি মোক কোৱা নাই নহয় যোৱাছো তাইক সোনকালেহে লৈ আহাগৈ বাহিৰৰ পৰা ভিতৰত বাৰু কি কথা বতৰা চলি আছে মই আকৌ শুনিবলৈ নাপালো নহয়

তাৰ পৰা যেনেকে হলে সঁচা কথাবোৰ উলিয়াব লাগিব পাৰে নহলে কিন্তু দিগদার আছে মোৰ সপোনবোৰ সব ইয়াতে মই শেষ হৈ যাব দিব নোৱাৰোঁ সাইলি তুমি ইমান দূৰত আহি ৰৈ চাহি যে মই তোমাক গোটেই বিচাৰি ফুৰিছোঁ ও মানে নিধি মোর যে গাটো কিবা বেয়া বেয়া লাগিলে আকৌ ভিতৰতো নোসোমালে যে সেইটো কাৰণে গাড়ীৰ ভিতৰতে বহি থাকিবলৈ মন নগল অলপ ওলাই আহিলোঁ কি তোমাৰ গাটো বেয়া লাগিছে এই তুমি মোক কোৱা হলে হয় নহয় ফোন এটা কৰি দিয়াহি নহয় দেখোন তুমি যে কোনো কথাবোৰ কৈছা নহয় ইমান আৰু ধুনীয়াকে তুমি গৈছা মই আৰু এইবিলাক কথা কৈ পিনে তোমাৰ দিনটো বেয়া নকৰোঁ দেই সেইটো কাৰণে ফোনেই নকৰিলোঁ হেতেন মোৰে বেয়া লাগিলে এইদৰে বাহিৰত ৰৈ আছা মই আকৌ তেওঁলোককো ক'ব পৰা নাই সোনকালে দেই চাৰিআলি তুমি যদি গাটো ভাল পাইছা এতিয়া বোলা ভিতৰলৈ যাওঁ নহ'লে মই ভিতৰলৈ যাব নোৱাৰো ভিতৰলৈ গ'লে দিগদাৰ হৈ যাব সকলো খেলি মেলি হৈ যাব নিবিৰমাকে মোক একদম অতি সহজে চিনি পাই যাব কি হ'ল চাৰিআলি ঘূৰি দিলা যে ব'লা আকৌ ভিতৰলৈ যাওঁ

কথাবোৰ কোৱাচোন খোলাখুলিকৈ মই তোমাক দেখিয়ে গম পাইছো নিশ্চয় কিবা ভাল খবৰ আছে সেইটো কাৰণে ইমান উম কেনেকুৱাই আৰু কথাবোৰ এতিয়া সোনকালে কথাটো কোৱাচোন মোৰো শুনো শুনো লাগিছে নহলে তোমাৰ কথা শুনিবলৈ বাদ চাই থাকিলে এতিয়া ৰাতিয়ে হবগৈ কৈছোঁ অঁ কৈছোঁ তুমি বেয়া নাপাবা দেই দে কৰি থকাৰ কাৰণে মই মই মানে আজি বহুত হেপী জানানে আজি নিবিৰৰ মাক আৰু দেউতাকে নহয় আমাৰ এংগেজমেণ্টৰ কথা কৈছে নহয় মই যে কিমান হেপী আছোঁ নহয় আজি মই তোমাক ভাষাৰ বুজাব নোৱাৰোঁ কি এংগেজমেণ্ট ইমান সোনকালে এংগেজমেণ্ট হবনে তেওঁলোকৰ কি হল ছোৱালি তুমি কথাটো শুনি বেয়া পাইছা নেকি তোমাৰ মুখত ফূৰ্তিটো নাই যে নাই নাই মই মানে ঘপকৈ আচৰিত হৈ গলো ইমান ভাল খবৰটো তুমি পটককৈ বনাই দিলা যে সেইটো কাৰণে পিছে মিঠাইটো খোৱাব লাগিব আকৌ এংগেজমেণ্ট কেতিয়া আছে এতিয়া নহয় মানে এংগেজমেন্টটো সি বিহুতে কৰিম বুলি কৈছে নিবিৰৰ মাক দেউতাকে মানে আমাক অতি সোনকালে এংগেজমেন্টটো কৰি থবলৈ কৈছে সঁচাকৈ দিয়ে নিধি তোমাৰ কিন্তু কপালখন মানিছোঁ আৰু ইমান ভাল ভাগ্য লৈ আহিছা নহয় ইমান মৰম কৰা ফেমিলি এটা আৰু আৰুনো কি লাগিছে তোমাৰ পিছে এংগেজমেন্টৰ কাৰণে কংগ্ৰেছ দে আগতীয়াকৈ থেংক ইউ থেংক ইউ পিছে এংগেজমেন্টৰ দিনা তুমি নহাকৈ নাথাকিবা আকৌ তুমি আহিলেহে ভাল লাগিব যিহেতু মোৰ বেষ্ট ফ্ৰেণ্ড তেনেকৈ কোনো নাই তোমাৰ বাহিৰে সেইটো কাৰণে তুমি থাকিলে মোৰ লগত মানে সহায় হ'ব আরে মই বাৰু কেন হাকে থাকি মই এজনী বেস্ট ফ্ৰেণ্ড আছে আৰু হিজনী নামটো হৈছে নিধি মানে তুমি তোমাৰ আৰু দিনা মই হাকে থাকিব পাৰোনে থ্যাংক ইউ সো মাচ চাইলি তুমি আহিবা হ আৰু আমাৰ ঘৰত কেদিনমান থকাকে আহিবা বহুত ভাল লাগিব আমি বহুত এনজয় কৰিম ঠিক আছে বাৰু চাইলক ঘৰত কব লাগিব নহয় মা দেটা দিলে আহিব পাৰিম হ'ব বাৰু তোমাৰ জিতা মন যায় তেতিয়া আহিবা ইতিয়া তেনতে মই হে নিবিৰ সৰলে যাও নেকি তুমি গৈ থাকা ও মইটো পাহৰি গৈছিলে ফলে সন্ধিয়া হৈ আহিছে ৰাতি হ'ব হি হল সোনকালে গৈ থাকো আৰু যোৱা তেন্তে বিহুতে লগ পাম আৰু বিহুত আহিবা বিহু খাবলৈ ঠিক আছে আহিছোঁ বাৰু আৰু বিহুত আহিম বাৰু তুমিও যাবা আকৌ আমাৰ ঘৰলৈ তুমি মাতিছা যদি নিশ্চয় যাম আৰু নিবি লগতে যাম নিবিও ভাল পাব গৈ পিনি ঠিক আছে নিদি মই এতিয়া আহিছোঁ তেন্তে ৰাতি হৈ আহিছে নহয় ঘৰত নহ'লে মা দেউতা আকৌ চিন্তা কৰি থাকিব মোৰ বাবে যোৱা ভালকৈ যাবা কিন্তু ইয়াত গাড়ী এতিয়া পাবা নহয় বহুত দেৰিও হৈ গ'ল দেখোন এই ইমান টানৰ জেগাত একো প্ৰব্লেম নাই গাড়ী পামি এই অলপ ওলাই গ'লে পামি ঠিক আছে যোৱা তেন্তে বাই বাই বেচেৰি চাৰিজনী মোৰ লগত আহিলেহে হয় কিন্তু তাই দেখোন নিবিয়ৰ ঘৰত নোসোমালেই মোৰে মনটো বেয়া লাগিলে পাই তাইক এইদৰে বাহিৰত ৰখাই থৈ নিধি তোমাক মই গুটিখন বিচাৰি ফুৰিছোঁ তুমি আকৌ বাহিৰত আহি ৰৈ আছা আহি যে কিবা হ'ল নেকি মা দেউতাই কিবা ক'লে নেকি এই নহয় অ' মই কিবা সেই বাহিৰলৈ চাইলিক সেই মাত লগাবলৈ আহিছিলোঁ চাইলিও আহিছিলে নহয় আমাৰ লগত কি চাইলিও আহিছিল চাইলি কি আমাৰ ঘৰত নোসোমালে নেকি এই তাই নোসোমাওঁ বুলি ক'লে কিবা বোলে গাটো বেয়া লাগিছে বুলি কৈছিলে সেইটো কাৰণে গাড়ীৰ ভিতৰৰ পৰা মানে ওলাই আহি ইয়াত ৰৈ আছিলেহি মই আকৌ সেই মা দেউতাৰ লগত কথা পাতি আহি পিনে মানে তাই কি কৰিছে বুলি চাওঁতেহে তাইক ইয়াত দেখোঁ আকৌ অ এতিয়া তাই ক'ত আছে তাইক দেখোন দেখা নাই যে তাই তে হে ঘৰলে গলকে ঘৰত বলে কোনো বালে হে আছে ঘৰৰ পৰা ফোন কৰিলে নহলে হেনো নিশ্চয় হমালে হতেন এতিয়া উপায় নাই নহয় ঘৰৰ পৰা মাটি সেইটো কানে মই যাবলে কলো আৰু আছে হেবলা কথা বাদ দিয়া তোমাৰ আৰু মোৰ বাবে এটা ভাল খবৰ আছে নহয় কথাটো গম পালা নে ইহে গম নাই পালে কি কথা আছে কোৱাছ না কয়বা হব হব ধেমালি কৰিব নালাগে মই জানো তুমি কথাটো গম পাবলি নিস্তা নিবি এতিয়া যে অতি হুনকালে আমাৰ এংগেজমেন্ট হ'ব গৈ আছে তোমাৰ কেনে লাগিছে কোৱাছ না আৰু মোৰ মানে বেয়া লাগিছে পায় মা দেউতাহঁতে ইমান সোনকালে এংগেজমেণ্টৰ কথা কৈছে এতিয়া আৰু মই বেলেগ ছোৱালী চাব নোৱাৰিম আৰু দেই গোটেই চিৰজীৱন মানে তোমাৰ লগতে বাম খাই থাকিব লাগিব ধেমালি কৰিছো তুমি যে ধেমালি বুজি নোপোৱা মানে দেই ইমান দিন আৰু হ'ল ভাল পোৱা সেইটো কাৰণে মইতো ভালেই পাম ন এংগেজমেণ্টটো সোনকালে মানে অতি সোনকালে মই মোৰ নিজৰ কৰিব বিচাৰোঁ হয় নেকি নিবি ময়ো জানা নাই আজি যে বহুত সুখী মই মানে ইমান সোনকালে আমাৰ এংগেজমেণ্টটো হ'ব বুলি ভবাই নাছিলোঁ কিন্তু এতিয়া যেতিয়া নেকি হ'বলৈ ওলাইছে মই আৰু কি ক'ম মানে মই কিমান হেপ্পী আছোঁ মনৰ পৰা তোমাৰ দৰে মোৰো একেই হৈছে অ' এতিয়া এংগেজমেণ্টৰ কাৰণে প্ৰিপেয়াৰ হোৱাহে কথা আৰু পিছে বিহুত আহিবা আকৌ তোমাৰ কাৰণে কপৌ ফুল আনি দিম হ'ব বাৰু তুমি কিন্তু ঢোল বজাব লাগিব মই আকৌ নাচিম দেই তোমাৰ লগত ঠিক তেৰিকা মই আকৌ ঢোল চোল বজাব নাজানো দেই মই আকৌ গাবলৈহে জানো মায়ে কৈছিলে তুমি ঢোল বজাব নাজানা বুলি সেই মই তোমাৰ ধেমালিহে কৰিলো পিছে গান এটাকে গাই দিয়া তেন্তে সোনকালে আৰু ভিতৰলে গৈ থাকোঁ আৰু গান এটা শুনি হ'ব বাৰু তুমি যদি ইমান ৰিকুৱেষ্ট কৰিছা বিহু গান এটাকে গাই দিওঁ নে কি কোৱা আহাইদ আহা নাচি নাচি নাচাই দাইদ নাচা কপাল ভাঙি হ'ব বাৰু তোমাৰ বিহু গান শুনিলোঁ এতিয়া বোলা ভিতৰলে যাওঁ মা পাপাহঁতে নহ'লে চিন্তা কৰি থাকিব বোলা